नमस्कार बंधुबर्ग, मैं ननिमाय आपनालोक आमार चेनेल जे एन व्लग्स लै स्वागतम जनाइछो। आशा करू सकलोए कुखले आसे। आजि आपनालोकक मैं कि देखुवाम हे बिषये होयतो आपनालोके गमे पाइछे। एया चाउल मैं रातिये तियाइ थय 2 केजि चाउल मैं एनेदरे ढेकित खुन्दि लैछो। आरो इयात ब्यवहार करिबले एटा नारिकल एनेदरे रुकनित रुकि लैछो। এই পিঠাত অৱশ্যে ভীমকল দিলে বেছি সোৱাদ হয়, কিন্তু ভীমকল পাবলৈ নাই বাবে এই মনোহৰ কল মই ইয়াত ব্যৱহাৰ কৰিম। আমাৰ ফালে ইয়াক মোহনীয়া কল বুলিও কয় আৰু কোনো কোনো ঠাইত চাগে ইয়াক জাতিকল বুলিও কয়। এই কলবিধ অকণমান বেছিকৈ পকিবলৈ দিলে পিঠাখন খাবলৈ বেছি সোৱাদ হয়, কিন্তু ভীমকল যদি ইয়াত ব্যৱহাৰ হয় বা আঠিয়া কল তেতিয়াহ'লে ইয়াৰ সোৱাদটোৱে বহুত ধুনীয়া হৈ পৰে। এই মনোহৰ কলটো আমি চফা চালনী এখনত এনেদৰে ভালদৰে মিহিকৈ চেকি ল'ম, কাৰণ এনেদৰে কৰিলে পিঠাখন খাবলৈ খুব মিহি হয়। কোন অসমীয়াই বাৰু পিঠা খাবলৈ বেয়া পায় নহয়নে? কিন্তু এই পিঠাৰ সোৱাদটোৱে সুকীয়া। বিভিন্ন ঠাইত এই কলপিঠাক হয়তো বিভিন্ন নামেৰে ক'ব পাৰে। আমাৰ ফালে ইয়াক কঁকালবন্ধা পিঠা বুলি কয়, কাৰণ এই পিঠাখনৰ মাজভাগটো একেবাৰে কঁকালৰ নিচিনা একেবাৰে সৰু হৈ যায়, কাৰণ ইয়াৰ এই পিঠাখনৰ মাজতে ধুনীয়াকৈ বান্ধ এটা বন্ধা হয়। এয়া চাওক, আমাৰ কলখিনি ধুনীয়াকৈ চেকি হৈ গ'ল। এতিয়া চালনীত যিখিনি লাগি আছিল সেয়াও ইয়াত দি দিম। এয়া হৈছে ভীমকলৰ পাত। আমি অথনিয়ে ৰুকি লোৱা নাৰিকলটো আৰু কলখিনি লগতে 2 কেজিৰ পিঠা যিখিনি পিঠাগুড়ি খুন্দি লৈছিলোঁ সেইখিনি একেলগে মিহলাই ল'ম। কিন্তু চাউলৰ গুড়িখিনি মানে পিঠাগুড়িখিনি অকণ অকণকৈ ইয়াত ঢালি দিম। আমি এই মিশ্ৰণটো বেছি লিকটীয়াও কৰিব নালাগে আৰু বেছি শুকানো কৰিব নালাগে। মই কেনেদৰে বনাইছোঁ এবাৰ চাওকচোন আপোনালোকে। এনেদৰে পিঠাগুড়িবোৰ অলপ অলপকৈ দি ভালদৰে মঠি মঠি ল'ব, ভালদৰে মিহলাই ল'ব। এই পিঠাখন কিন্তু মোৰ মায়েহে বনাইছে, যদিও বা মই বুলি কৈ আছোঁ, তথাপি গোটেই কামখিনি আৰু পিঠাখিনি মায়ে বনাইছে, কাৰণ মায়ে এই কামবোৰ কৰাত একদম উস্তাদ হয়। আৰু মই আগতে কৈছোঁ মাৰ হাতৰ এই থলুৱা খাদ্যবোৰ খাই বৰ ভাল পাওঁ। এই পিঠাবিধ বান্ধিবলৈ আমি ভীমকলৰ কলপাত ব্যৱহাৰ কৰাৰ এটাই মাত্ৰ কাৰণ, সেয়া হ'ল এই পাতবিধ ধুনীয়াকৈ বান্ধিলে ফাটি নাযায়, ধুনীয়াকৈ টাইট হৈ থাকে, সেইকাৰণে এই পাতখন ব্যৱহাৰ কৰা যায়। কিন্তু এই পাতখন ল'লেও আমি যদি ভালদৰে ধুই ৰ'দত শুকুৱাই লওঁ তেতিয়াহ'লে ই একদমে নেফাটে। এয়া চাওক, মিশ্ৰণখিনি তৈয়াৰ হৈ গ'ল। এখন কলপাতত এনেদৰে অকণমান লৈ এনেদৰে মুকুতাই, ইমূৰ সিমূৰ ভালদৰে মুকুতাই, মাজতে কলপাতৰে এডাল ৰছী নিচিনাকৈ লৈ টঙাল এডাল লৈ এয়া কলপাতৰ মাজৰখিনিৰে টঙাল কৰা হৈছে আৰু এই মাজতে এনেদৰে টানি এনেদৰে বান্ধি দিয়া হৈছে। অকণমান ফাটিয়ে গ'ল। এয়া চাওক, এটা এটাকৈ বান্ধি গোটেইখিনি বন্ধা হৈ গ'ল।
দেখিছেনে কমৰটো একেবাৰে কমৰৰ নিচিনা হৈ গৈছে একেবাৰে পিঠাখন মাজভাগটো এতিয়া পানী কুকাৰত গৰম হ'বলৈ দিয়া হৈছিলে যেতিয়া পানীখিনি উতলিলে তেতিয়া পিঠা এখন এখনকৈ গোটেইখিনি ইয়াত দি দিলোঁ আৰু গোটেইখিনি দিয়া হোৱাত ধুনীয়াকৈ ঢাকোনখন মাৰি পাঁচটা চিটি দিবলৈ দিম পাঁচটা চিটি হোৱাৰ পিছত কুকাৰটো নমাই ঠাণ্ডা হ'বলৈ দি পিঠাখিনি এনেদৰে উলিয়াই ল'লোঁ চাওক পিঠাখিনি ৰেডি হৈ গৈছে এতিয়া মই আপোনালোকক খুলিও দেখুৱাম কঁকাল বন্ধা পিঠা বা কলপিঠা বনোৱা পদ্ধতি সকলোৰে বেলেগ বেলেগো হ'ব পাৰে এবাৰ এনেদৰে বনাই খাই চাবচোন আপোনালোকে ভিডিঅ'টো চাই যদি ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব লগতে এনেদৰে বনাই খাই পাইছেনে নাই সেয়াও কমেণ্টত জনাবলৈ নেপাহৰিব আপোনালোকে এনেদৰে কাটিও ধুনীয়াকৈ প্লেটত সজাই খাব পাৰে ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ